বটদ্রাত যে বুলডোজার পলিটিক্স চলিছিল তাক লৈ বিপদত পৰিছে নগাঁও আৰু অহা 12 অক্টোবৰ অৰ্থাৎ কাইলৈ ৰাজ্যৰ অতিৰিক্ত মুখ্য সচিব অবিনাশ পিদাস জোশীৰ ওচৰত হাজিৰ হ'ব লাগিব নগাঁৱৰ 17 গৰাকী কাৰ নগাঁৱৰ পূৰ্বৰ আৰক্ষী অধীক্ষক লীনা দলে লগতে নগাঁৱৰ পূৰ্বৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰা নগাঁৱৰ পূৰ্বৰ উপ আৰক্ষী অধীক্ষক ত্ৰিদীপ কুম্বাং আৰু লগতে 17 জন আৰক্ষী বিষয়া হাজিৰ হ'ব লাগিব যি অসমৰ অতিৰিক্ত মুখ্য সচিবৰ ওচৰত May 21, 2022 বটদ্রাত যে থানা জ্বলোৱা ঘটনা সংঘটিত হৈছিলে শফিকুল ইসলাম নামৰ এজন যুৱকৰ মৃত্যুক লৈ বটদ্রাত যি এক উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছিলে তাৰ পিছতেই 22 মে'ত নগাঁও আৰক্ষীয়ে বটদ্রাৰ হাইডুবি খালনাবৰী আৰু ধুনীয়া ভিটিত কেইবাটাও ঘৰ বুলডোজাৰ চলাইছিল আৰু ইয়াক লৈ পেলাই ব্যাপক প্ৰতিক্ৰিয়া হৈছিলে আৰু এই ঘটনাক যি অসাংবিধানিক আখ্যা দিছিলে একাংশই আৰু তাৰ পিছতেই যি এই ঘটনাৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিলে আৰু নগাঁও আৰক্ষীৰ বিৰুদ্ধে এখন এজনীয়া তদন্ত কমিটি গঠন কৰা হৈছিলে আৰু সেই সময়ৰ আৰক্ষী অধীক্ষক লীনা দলে সেই সময়ৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰা সেই সময়ৰ কলিয়াবৰ মহকুমা আৰক্ষী বিষয়া মৃন্ময় দাস আৰু সেই সময়ৰ যি ত্ৰিদীপ কুম্বাক যিগৰাকী উপ আৰক্ষী অধীক্ষক আছিলে আৰু পিছলৈ নগাঁৱৰ অতিৰিক্ত আৰক্ষী অধীক্ষক হৈছিলে আৰু তেওঁ জোনমণি ৰাভাৰ ঘটনাত সাঙুৰ খাই তেওঁ নগাঁৱৰ পৰা বদলি হ'ব লগা হৈছিলে এই সকলো আৰক্ষী বিষয়া বৰ্তমান নগাঁৱত নাই তেওঁলোক সকলোকে তলব কৰা হৈছে ৰাজ্যৰ তলব কৰিছে ৰাজ্যৰ অতিৰিক্ত মুখ্য সচিব অবিনাশ পি যোশী দাসে আৰু এই ঘটনাৰ পিছত পুনৰ এটা প্ৰশ্নৰ সৃষ্টি হৈছে যি উত্তৰ প্ৰদেশত যি বুলডোজাৰ পলিটিক্স চলাৰ পিছত প্ৰথমবাৰৰ বাবে অসমৰ বটদ্রাত যি ঘটনা সংঘটিত হৈছিলে তাৰপিছত অসমৰ বটদ্রাত অভিযুক্তৰ ঘৰত বুলডোজাৰ চলোৱা হৈছিলে কিন্তু বুলডোজাৰ পলিটিক্সে বিপদত পেলাইছে নেকি চৰকাৰক বুলডোজাৰ পলিটিক্সে বিপদত পেলাইছে নেকি নগাঁও জিলা প্ৰশাসনক বুলডোজাৰ পলিটিক্সে বিপদত পেলাইছে নেকি নগাঁও আৰক্ষীক এই প্ৰশ্নৰ সৃষ্টি হৈছে কিন্তু এই ঘটনাৰ পিছত কাৰণ যিহেতু অহা কাইলৈ অৰ্থাৎ 12 অক্টোবৰত নগাঁও আৰক্ষীৰ পূৰ্বৰ বহুকেইগৰাকী আৰক্ষী বিষয়া বৰ্তমান যিহেতু হাজিৰ হ'ব লাগিব অতিৰিক্ত মুখ্য সচিবৰ ওচৰত গতিকে এই ঘটনাই কিন্তু চৰ্চা লাভ কৰিছে কাৰণ সেই সময়ত যেতিয়া বুলডোজাৰ চলোৱা হৈছিলে অভিযুক্তৰ ঘৰত তেতিয়া কিন্তু এটা কথাৰ ইয়াত চৰ্চা হৈছিলে যে এতিয়াৰ পৰা ৰাজ্যত বিভিন্ন অপৰাধীৰ গৃহত বুলডোজাৰ চলোৱা হ'ব ইয়াৰ পিছত আমি দেখিবলৈ পাইছিলোঁ যেতিয়া জেহাদী ধৰা পৰিছিলে মৈৰাবাৰীত জেহাদীৰ কিন্তু জেহাদীক বিচাৰি কিন্তু মাদ্ৰাছতো বুলডোজাৰ চলোৱা হৈছিলে আৰু বিভিন্ন অপৰাধত লিপ্ত বহু জঘন্য অপৰাধীৰ ঘৰতো কিন্তু বুলডোজাৰ পলিটিক্স চলোৱাৰ কথা কৈছিলে কিন্তু বটদ্রাত যি থানা জ্বলোৱা ঘটনাত জড়িত বিভিন্ন লোকৰ ঘৰত যি বুলডোজাৰ চলাই বৰ্তমান বিপদত পেলাইছে পৰিছে যি নগাঁও আৰক্ষীৰ কেইবাগৰাকী বিষয়া পূৰ্বৰ নগাঁও আৰক্ষীৰ বৰ্তমান অৱশ্যে এগৰাকীও নাই লীনা দলে বৰ্তমান হাইলাকান্দিৰ এছ পি ধ্ৰুৱ বৰা বৰ্তমান গুৱাহাটীৰ ডি চি পি ছিকিউৰিটি ঠিক সেইদৰে ত্ৰিদীপ কুম্বাক বৰ্তমান মুছলপুৰৰ এডিশ্যনেল এছ পি হেডকোৱাৰ্টাৰ আৰু মৃন্ময় দাস বৰ্তমান গোলাঘাটৰ এডিশ্যনেল এছ পি ক্ৰাইম গতিকে সকলো বিষয়া বৰ্তমান নাই আৰু লগতে কেইবাগৰাকী বিষয়া আছে উপ পৰিদৰ্শক আছে পৰিদৰ্শক আছে আমি 17 জন বিষয়া আমি ইতিমধ্যে উল্লেখ কৰিছোঁ গতিকে এই ঘটনাই কিন্তু এটা কথা এটা প্ৰশ্নৰ সৃষ্টি কৰিছে যে এতিয়াৰ পৰা ৰাজ্যত বুলডোজাৰ পলিটিক্স চলাবলৈ সাহস কৰিবনে জিলা প্ৰশাসনে কাৰণ যি এই বুলডোজাৰ পলিটিক্স যি বুলডোজাৰ চলোৱা হৈছিলে তাৰ অন্তৰালত কিন্তু চৰকাৰৰ নিৰ্দেশ আছিল বুলি একাংশই কৈছিলে বা চৰকাৰ সেউজ সংকেত আছিল বুলি কৈছিলে কিন্তু যদিহে চৰকাৰ সেউজ সংকেত আছিলে তেনেহ'লে বুলডোজাৰ চলাই অভিযুক্তৰ গৃহত যি বটদ্রাত যি ঘটনা সংঘটিত হৈছিলে শফিকুল ইসলাম নামৰ এগৰাকী যুৱকৰ মৃত্যুৰ পিছতে আৰক্ষীৰ জিম্মাত মৃত্যুৰ পিছতেই আৰক্ষী থানা জ্বলাই দিয়া হৈছিলে খেদি খেদি পথাৰৰ মাজত খেতিপথাৰৰ মাজত আৰক্ষীক প্ৰহাৰ কৰা হৈছিলে আৰক্ষী থানাৰ বহু যি মূল্যৱান নথি পত্ৰ জ্বলাই দিয়া হৈছিলে আৰু এই ঘটনাক লৈ সমগ্ৰ দেশতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে আৰু তাৰপিছত যি বুলডোজাৰ চলোৱা হ'ল অভিযুক্তৰ গৃহত কিন্তু সেই সময়তো প্ৰশ্ন উঠিছিলে যে আইনীভাৱে তেওঁলোকৰ ওপৰত ব্যৱস্থা ল'ব লাগিছিলে যি বুলডোজাৰ চলোৱা হৈছিলে সেই বুলডোজাৰ পলিটিক্সে যি আইন অমান্য কৰিছে বুলি বহুতে কৈছিলে যে এয়া বেআইনী কাৰ্যকলাপ বুলি কৈছিলে যে আৰক্ষীয়ে আইন ভংগ কৰিছে বা সেয়া কিন্তু তাৰ প্ৰতি কিন্তু একাংশই সমৰ্থন দিছিলে কাৰণ যিহেতু এইসকল লোকে এখন থানাত আহি আক্ৰমণ কৰিছিলে বটদ্রা যি শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান মহাপুৰুষজনাৰ গুৰুজনাৰ জন্মস্থানত জন্মস্থানত এনেধৰণৰ যি কাৰ্য সংঘটিত হৈছিলে বা থানা জ্বলাই দিয়া থানা আক্ৰমণ কৰা হৈছিলে তাৰপিছত
সেই অভিযুক্তৰ ঘৰত বুলডোজাৰ চলোৱাৰ ঘটনাক লৈ পেলাই যিহেতু সৰ্বত্ৰে প্ৰতিক্ৰিয়া হৈছিলে আৰু একাংশই সমৰ্থন কৰিছিলে আৰু ইয়াৰ বিপৰীতে একাংশই কৈছিলে এয়া অমানৱীয় কাৰ্য বুলি কৈছিলে। কিন্তু বৰ্তমান যিহেতু এজনীয়া বিচাৰপীঠে তেওঁলোকক হাজিৰ হোৱাৰ নিৰ্দেশ দিছে, এই বিষয়টো অতি গুৰুত্ব সহকাৰে লৈছে আৰু অহা কাইলৈ তেওঁলোকে এজনীয়া বিচাৰপীঠে তেওঁলোকৰ তদন্ত কৰিব। গতিকে এই কথা বতৰাসমূহে কিন্তু এটা কথাৰ প্ৰশ্ন তুলিছে যে অনাগত সময়ত আৰক্ষী বা জিলা প্ৰশাসনে জানো এনেধৰণৰ যি পদক্ষেপ হাতত ল'বলৈ সাহস কৰিব, কাৰণ বটদ্ৰৱাত যি ঘটনা সংঘটিত হ'ল বুলডোজাৰ চলাই সেই সময়ত যি সংবাদ মাধ্যমত যি মিশ্ৰিত প্ৰতিক্ৰিয়া হৈছিলে, কোনোৱে যদি প্ৰশংসা কৰিছিলে, কোনোৱে সমালোচনা কৰিছিলে, কিন্তু এটা কঠোৰ বাৰ্তা দিবলৈ চেষ্টা কৰা হৈছিলে যে অপৰাধীক এতিয়া কঠোৰভাৱে দমন কৰা হ'ব, আনকি অপৰাধীৰ ঘৰতো বুলডোজাৰ চলোৱা হ'ব। সেই সময়খিনিত যদিহে বুলডোজাৰ পলিটিক্স চলোৱা এই আৰক্ষী বিষয়াসকলৰ ওপৰত শাস্তিমূলক ব্যৱস্থা লোৱা হয় তেনেহ'লে অনাগত সময়ত কিন্তু অসমত যে বুলডোজাৰ পলিটিক্স নচলে বা বুলডোজাৰ পলিটিক্সৰ কোনো নিৰ্দেশ দিলেও যে কোনো নামানিব বা কোনো ৰূপায়ণ কৰিবলৈ ভয় কৰিব সেয়াও নিশ্চিত হৈ পৰিছে। ধন্যবাদ।